Заходи, заходи. लाइन किधर है? हेलो मैन क्यों विशाल है कि नहीं दाबू गम रखो जी कि काली दिन दिनों पे विशाल तो कुन्या कोई दिए मुखे धरव नी মানে মই অভিযোগ এটা শুনা পালোঁ মানে মৰিগাঁও নগৰৰ মাজমজিয়াত থকা আমাৰ চাকুল অফিচত দুদিন ধৰি কাম কাজ চলি হৈ আছে বিষয়টো গম পালোঁ এতিয়া প্ৰিপেইড মিটাৰ মানে ইয়াত মানে হেৰি বিল পৰিশোধ কৰা নাই যোৱাকালি পৰা কাহিনী দিয়ে নাই গতিকে আমাৰ চাকুল অফিচত গতিকে আমাৰ এতিয়া যিহেতু জিলা দিৱস চলি আছে আমাৰ সন্মানীয় আয়ুক্ত মহোদয়ক অনুৰোধ জনাইছোঁ এনেকুৱা গাঁৱতে চহৰৰ মাজমজিয়াত থকা এটা ব্যাগুম অফিচ বিভিন্ন ধৰণৰ মানুহে কাম কাজবিলাক লৈ আহে গতিকে দুদিন ধৰি যদি চৰকাৰী কাম কাজবিলাক স্থবিৰ হৈ থাকে আমাৰ উন্নতি কেনেকৈ হ'ব গতিকে অনুৰোধ জনাইছোঁ শক্তিমন্ত্ৰীলৈ জিলা আয়ুক্ত মহোদয়ৰ জৰিয়তে এইবিলাক চকু কাণ দিব লাগে নহ'লে মানে সাধাৰণ শ্ৰেণীৰ ৰাইজে অসুবিধা হয় কিহৰ কাৰণে স্থবি হৈ থকা বুলি ক'লে যিটো গম পালোঁ আপোনাৰ প্ৰিপেইড মিটাৰ যোৱাকালিৰ পৰা নাই কানেকশ্যন কটা আছে কাৰেণ্টৰ গতিকে সেইখিনি ব্যৱস্থাপনা প্ৰশাসনে কৰিব লাগে কাৰণ কাম কাজবিলাক ৰাইজৰ স্থবিৰ হ'ব যিহেতু আজি যোৱাকালিৰ পৰা জিলা আমাৰ মৰিগাঁও জিলা দিৱস হৈ আছে গতিকে তেনেকুৱা এটা ভাল দিনত বেয়া কথাবিলাক চকুত পৰিলে বেয়া লাগে